আহিলে মানে কাজিরঙা কঙ্গনা রানাউত বলে কলে সকল যে বিউটি কুইন বলে জনাজাত ইন্ডিয়ান মুভির জনপ্রিয় অভিনেত্রী আর যে সকল কনভয় লগত যাব বহু গাড়ি ইতিমধ্যে পাইছেহি আমি কাজিরঙা রাষ্ট্রীয় উদ্যানলো যাব আর আপনার মানে একটা কথা কই দিও যে বাহর পাতি আছেহি কাজিরঙার যে সুন্দর এখন রিজোর্ট ব্যক্তিগত রিজোর্ট সন্থৰত খানা পিনা খাই জিৰণি লৈ আছে কিন্তু অহাৰ লগে লগে আমাৰ গাতে তৰণি নাই চিনেমাতে দেখিছোঁ বোলো ওচৰৰ পৰা অকণমান দেখিবলৈ পাওঁ নেকি আৰু চবৰে এটা দিয়কচোন হেঁপাহ থাকে সেইবাবে ভিডিঅ'টো আৰম্ভ কৰিছোঁ আপোনালোককো বোলো ওচৰৰ পৰা অকণমান দেখুৱাব পাৰোঁ নেকি সেইটো চিন্তা কৰিছোঁ আমি মানে কি আৰু ভাস্কৰ মাইনাৰ ৰাতি কালি হোৱাই নাই আৰু মোৰো টোপনি অহা নাই জোতা একদম টিপট পিন্ধি আহিছে কিবা কাৰণত যদি ভাস্কৰ মাইনাক কৈ দিয়ে যে ওলাব লাগিব গান এটাত শ্বুটিং আছে সেইকাৰণে আমি আমাৰো জলপ্ৰপাত আছে শ্বুটিং কৰিলে ভাল লাগিব আমাৰ যি কাকচাং জলপ্ৰপাত আছে তাতো যদি শ্বুটিং এটা কৰে তেনেহ'লে আমাৰ দিয়কচোন আশা পূৰণ হ'ব ঠিক আছে চিকিউৰিটি টাইট জেড প্লাছ চিকিউৰিটি গতিকে কিমান দূৰ ওচৰলৈ যাব পাৰোঁ ওচৰলৈ মানে কি আৰু ভিডিঅ' কৰিব পাৰোঁ নে নোৱাৰোঁ সেইটো অৱশ্যে সময়ত ক'ব তথাপিতো আৰু মোৰ কাম আমাৰ কাম কৰিবই লাগে চেষ্টা কৰি আছোঁ হেল্ল' আমি দেখা দিমেই আমি দূৰৰ পৰা হ'লেও অকণমান চাম বুলি ভাবি আহিছোঁ ঠিক আছে ৰাতি হোৱাই নাই আমি আপোনালোককো তিনিটালৈকে ফোন মাৰি খবৰ লৈ আছে কাংগনা ৰানাউত বুলি ক'লে মনলৈ আহিয়ে যায় আৰু সেইটো ঠিক আছে চাই থাকক বান্ধৱী নমস্কাৰ বান্ধৱী দেখুৱাই আছোঁ আমি যাত্ৰা আৰম্ভ কৰি দিওঁ মানে এইটো চৰকাৰী প্ৰগ্ৰেম নহয় তেওঁ নিজৰ ব্যক্তিগত ভ্ৰমণ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ উপকণ্ঠ অঞ্চলতো ভ্ৰমণ কৰিব কাজিৰঙাটো চাবই বাৰু কিন্তু লগতে তেওঁৰ যি নিম্নমান বা কি ছবি আছে তথ্যচিত্ৰৰ বাবে লোকেশ্যন চোৱাৰ কথাও আছে গতিকে কোনটো সত্য কি কথা সেই সকলোবোৰ অৱশ্যে সকলোবোৰ জ্ঞাত নহয় কিন্তু আমি জানিবলৈ চেষ্টা কৰিম আহিছে বহু লোক আহিছে আপোনালোক গুৱাহাটী আছে না গুৱাহাটী কাজিৰঙা নেশ্যনেল পাৰ্ক হে উচকে সামনে জো হান্থাৰ ৰিজৰ্ট হে ব্যক্তিগত ৰিজৰ্ট হে জো ইয়ে মেনেজাৰ হে হোগা শায়দ জো কংগনা ৰানাউত কি জো টীম হে তথ্যচিত্ৰ ওৰ মুভি কি শায়দ ইয়ে লোক হে আসাম মে জো শ্বুটিং হোনে ৱালা হে শায়দ শ্বুটিং তথ্যচিত্ৰ জীৱনৰ কথা আছে বা ইন্দিৰা গান্ধীৰ যি চিনেমা আছে সেই চিনেমাৰ শ্বুটিঙৰ লোকেশ্যন চাবৰ কাৰণেও আচলতে আহিব পাৰে আমি আনুমানিকভাৱে কৈ দিছোঁ কিন্তু সেই টাইমত আচলতে গম পাম আৰু কি হয় গতিকে ভিডিঅ'টো আৰম্ভ কৰিছোঁ এইফালে ডলামৰালৈ যাব ডলামৰালৈ যাব মনি ৰানাউত চিনেমাতে দেখিছোঁ ওচৰৰ পৰা অকণমান ভি আই পি মানে আহি গৈছে একদম সুদূৰ একদম নগাঁৱৰ পৰা আহিছে আৰু মানে হিৰ' হিৰ' আগে গুড মৰ্ণিং গুড মৰ্ণিং গুড মৰ্ণিং গুড মৰ্ণিং মানে কংগনা ৰানাউতৰ মানে হেৰি কি বুলি কয় ফেন বিগ ফেন বিগ ফেন আৰু এজন কংগনা ৰানাউতৰ বিগ ফেন এয়া পুতলা নমস্কাৰ পুতলা গুড মৰ্ণিং দেই ঠিক আছে আহা শ্বুটিং হোৱাত ওলাবলগীয়া হ'ব পাৰে ঠিকান নাই আমিও চান্সটো যদি আমাক দিয়ে আৰু ছাইডত এনেই থিয় দঙা দিম ভাইজান আমাৰ কাজিৰঙা আৰে প্ৰিয়ম তুমি আশা আছে নে কিবা ওলাবলৈ আমি শ্বুটিঙত অকণমান ওলাব পাৰিলেও ওলাম আমাৰ অজিত ভাইজান আহি গ'ল নগাঁৱৰ পৰা আৰু আমি যতদূৰ সম্ভৱ এইফাললৈ গুচি যাবলগীয়া হ'ব পাৰে আপোনালোকক এতিয়া মেথনি টি ষ্টেট আছে ডলামৰা ডিভিজনত এইটো 9 কিলোমিটাৰ আছে ডলামৰা ডিভিজন মেথনি টি ষ্টেট আৰু এটা কৈ দিওঁ আপোনালোকৰ এইডোখৰতে বৰদুৰীৰ যি চাব পানবাৰী ৰেস্কিউ চেণ্টাৰ আছে চেণ্টাৰ ফৰ ৱাইল্ড লাইফ ৰিহেবিলেশ্যন এণ্ড কনজাৰ্ভেশ্যন ইয়াত আছে আৰু এইফালেদিয়ে যাব লাগিব আমি ডলামৰা টাউন 9 কিলোমিটাৰ ইয়াৰ পৰা ভাস্কৰ মাইনা আৰু পুতলা দুইটাই পুতলা বাৰু মই দেখুৱাইছোঁ ব্যস্ত আৰু কামত নমস্কাৰ দেই দাদা এটা ওচৰলৈ নাযাবা
আপোনালোকে প্ৰাগ নিউজো যদি পেজ ছাবস্ক্রাইব নাই কৰা পেজতো পাব প্ৰাগ নিউজ বুলি ক'লেতো জানি অসমৰ প্ৰথম ছেটেলাইট চেনেল আৰু মৰমৰ চেনেল সকলোৰে দলামৰা বজাৰ পাই গ'লোহি মানে আৰু এতিয়া কোনফালে যায় ইফালে গ'ল লেফ্ট চাইডে ৰাইট চাইডে গ'ল ন লক্ষীমন মন্দিৰলৈ গৈছে নেকি এইফালে আছিলে নহয় ন এইফালে যায় লক্ষীমন এইফালে লক্ষীমন মন্দিৰ যায় বাওঁহাতে আমি ইতিমধ্যে দলামৰা টাউন বুলি কয় আৰু অপেক্ষা মানে আৰু ৰৈ থাকিবতো লাগিবই আৰু ইমান ধৈৰ্যৰ ফল মিঠা বুলি কয় কাৰণে আপোনালোকেও চাই থাকক ভিডিঅ'টো শেষলৈকে আমি প্ৰথমে ভাবিছিলোঁ 9 কিলোমিটাৰমান যাব বুলি ভাবিছিলোঁ কিন্তু এতিয়া নাই 9 কিলোমিটাৰ অতিক্ৰম কৰি আমি এতিয়া 10-11-12 কিলোমিটাৰমান হ'ব ন কি মনলৈ কেনেকুৱা ভাব আহিছে মানে আহিহে আছো আমি একোৱেই পাহাৰৰ ওপৰত উঠিবগৈ নেকি ঠিক আদাই চেলিব্ৰিটি বুলি ক'লে আৰু জানেই তেওঁলোকৰ নিজৰ ইচ্ছামতে হ'ব আমাৰ ইচ্ছামতেতো নহ'বই তাতে আকৌ বলিউডৰ চেলিব্ৰিটি আৰু লগতে ৰাজনীতিৰ প্ৰতিও অকণমান আকৰ্ষিত হৈছে হিমাচল প্ৰদেশৰ কন্যা হিমাচল প্ৰদেশৰ পৰা 2024ত লোকসভাত ভুমুকি মৰাৰ মানে সম্ভাৱনা আছে গতিকে আমি আগৰ বাতৰি শিৰোনাম দখল কৰিয়ে থাকে আৰু এগৰাকী অভিনেত্ৰীয়ে বিভিন্ন সময়ত চিনি পায়ে আৰু আমি গৈয়ে থাকিব লাগিব নেকি আজি খানা পিনা সেইকাৰণে লগত লাগে কাৰ্বি আংলং জিলাৰ দুয়োকাষে ধাননি পথাৰ এনেই দূৰৰ পৰা দেখিলে যেন কাৰ্বি আংলঙত ধাননি পথাৰ নাথাকে কিন্তু তেনেকুৱা নহয় ইয়াতো বৰ সুন্দৰ ইয়াৰ ধান হৈছে জুম খেতিৰ পৰা পৰিলক্ষিত হয় ইয়াৰ নামনি অংশ পাহাৰ পোৱাৰ আগে আগে এইবোৰ ধাননি কিন্তু জিলা হৈছে কাৰ্বি আংলং ঘূৰি থাকিব লাগিব দাদা দাদা আপোনালোকে কি খাইছে আমি এইটো মানে কি কম আৰু কি বইল ঘুগুনি তেল নাই দিয়া হয়নে নাই দিয়া ইমানে টেষ্টি বনিছে নহয় নিমখ দিছো আৰু পানী দিছো আৰু অলপ মানে এইটো হালধীয়া ৰং অলপ দিছে আৰু যে চাটনিটো যে বনাইছে কি হয় এইটো বা টেঙা গুড়া যে বনায় মানে গাছ টেঙা কাকবাঁহৰ আৰু বুট ঝাল এইডোখৰ কি জেগা এম চাৰ্বাংটি গাঁও মুখত নুফুটে চাৰ্বা চাৰ্বাংটি গাঁও আৰু এইটো কোনটো দুৱাৰ বাগৰি পৰে নেকি দুৱাৰ বাগৰি আমাৰ অজক দা আছে অজক দা দাদা কেনেকুৱা লাগিছে খোৱা ধুনীয়া গাঁৱলীয়া পৰিৱেশত পইচা কিমান হ'ল দাদা মছলা তেল নিদিয়াকে বৰ ধুনীয়া ঘুগুনি খুব সুন্দৰ আমাৰ ৰজক দাৰ মানে মনলৈ কিবা গানৰ কিবা কলি ভাঙি আহিছে নি ভাঙি আহিছে নে মনত পৰিছে নি কিবা গান গান গাব নোৱাৰি জ্বলা ইমানে জ্বলা মানে জ্বলাটোৰ মানে টেষ্ট আছে জ্বলা মানুহেতো খায় নহ'লেতো আৰু জ্বলা পুৰিব বুলিতো নোখোৱাকে দেখোন চেনী খাব পাৰিলেহেঁতেন কিন্তু তাৰ সোৱাদ ল'বৰ কাৰণে খায় এইফালে পাহাৰৰ তলৰ নামনি অংশতে ধুনীয়াকে খেতি বৰ ধুনীয়া হয় ন ইয়াত ইয়াত শুকান ৰুটি এটামান হৈ যোৱা হ'লে বা ব্ৰেড ব্ৰেড হৈ যোৱা বিশাল
ইয়াতো শ্বুটিং হ'ব আমটেঙা আমটেঙা বজাৰত আছোঁ আমি আমটেঙা বজাৰত লোকেশ্যন চাই আছে আৰু আমটেঙা বজাৰত এখন আহিবলগীয়া চিনেমা আছে কংকনা ৰাণাউতৰ কংকনা ৰাণাউতৰ লোকেশ্যন কংকনা ৰাণাউতৰ লোকেশ্যন নিজে চাইছে নিজৰ চিনেমা হ'ব যদিও ইমাৰজেঞ্চি বুলি নামৰ যিখন হ'ব লগা চিনেমা আছে এই চিনেমাখনৰ লোকেশ্যন ছিলেকশ্যন আমি দলামৰালৈ গ'লোঁ কিন্তু দলামৰাটো আমি অৱশ্যে নাপালোঁ একো কিন্তু ওচৰৰ পৰা চাব পৰা নাই বহু ৰাইজে ভিৰ কৰিছে চাবলৈ যত্ন কৰিছোঁ যিহেতু অসমৰ বাবে গৌৰৱ যিহেতু পৰ্যটন বিভাগটো যিহেতু ভাৰতবৰ্ষত প্ৰসাৰিত হ'ব কাজিৰঙাত যদি ইয়াত এই চিনেমা শ্বুটিং হয় তেনেহ'লে ইয়াৰ পৰ্যটন বিভাগ উন্নতি হ'ব নমস্কাৰ বন্ধু ৱেলকাম টু ৰোমান্স আপডেট আজি আপোনালোকক লৈ আহিছোঁ বিশেষ এক ঠাইলৈ যি ঠাই আচলতে আপোনালোকে এনেই চিনি পায় কিন্তু আজি বিশেষ জৰুৰী হৈ পৰিছে আৰু বিশেষ গুৰুত্ব পাইছে কথাটো এইটোৱে যে বলিউডৰ মোহময় অভিনেত্ৰী যিগৰাকী কংকনা ৰাণাউত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ আছে তাৰ কাষত যি গাঁও অঞ্চল আছে গাঁও অঞ্চলসমূহতো পৰিভ্ৰমণ কৰিছে বিশেষ এখন চিনেমাৰ বাবে লোকেশ্যন নিৰ্বাচনৰ বাবে আৰু দলামৰাৰ পৰা আহিলোঁ আমি দলামৰাত বৰ বিশেষ আমি নাপালোঁ ওচৰৰ পৰা আমাৰ মন যায় ওচৰ সকলো মাজে মাজে জুই এটা আহি আছে আৰু সন্মুখত এয়া গাহৰি মাংস ৰৈ পেলাই চাইহে আছোঁ এতিয়া 12 বাজোতে ভোক লাগিছে কিন্তু আজি গাহৰি মাংস খাবলৈ পাম নাপাম ঠিকান নাহে আজি এই বাইদেউৰ পাছে পাছে ঘূৰি ফুৰাৰ সময় হৈ গৈছে চলং আছে দা কটাৰী ৰেডি আছে খালি ল'বহে লাগে কিন্তু লোহাৰ পৰিৱেশ আমাৰ চবৰে মানে ওচৰৰ পৰা গাহৰি 300 কিন্তু আমি লোৱাৰ মানে কি আৰু আমি ৰোমান্স আপডেট ইউটিউব চেনেলৰ ভিউৱাৰসকলক কথা দিয়া আছিলে যে কংকনা ৰাণাউত আহিছে কংকনা ৰাণাউতক আমি অকণমান ওচৰৰ পৰা দেখুৱাৰ যি পৰিৱেশ ওচৰৰ পৰা চোৱাৰ পৰিৱেশ অকণমান আপোনালোকক দেখুৱাম বুলি ভাবিছিলোঁ আৰু তাৰ বাবে চেষ্টা আমিও কৰি আছোঁ এইফালেও বহুত মানুহ আছে মুখৰ আগত গাহৰি লৈ বহি আছোঁ বিক্ৰীৰ কাৰণেও টেনশ্যন হৈ আছে নে কাষ্টমাৰ আহিব লাগে কাষ্টমাৰ নাই বাইদেউ আহিছে অঁ দাম কমাই দিব এই ভিডিঅ' কৰিবলৈ নিদিয়ে আমি লুকাই চুৰ কৰি যেনে তেনে আপোনালোকৰ কাৰণে অকণমান ভিডিঅ' কৰিছোঁ মানে আপোনালোকক ক'লোৱেই যে ইমাৰজেঞ্চি নামৰ যিখন চিনেমা য'ত ইন্দিৰা গান্ধীৰ চৰিত্ৰ অভিনয় কৰাৰ কথা আছে গতিকে ইয়াত দৌৰ মাৰি আহিলে আমাক ভিডিঅ' কৰা দেখিছে দূৰৰ পৰা লুকাই লুকাই কিমান কৰিম আৰু চাই থাকক বিভিন্ন প্ৰান্তৰ লগতে কাজিৰঙা ৰাষ্ট্ৰীয় দক্ষিণ কাৰ্বি আংলঙৰ বিভিন্ন স্থানত শ্বুটিঙৰ বাবে তেওঁৰ যি আহিবলগীয়া নতুন ছবি সেই নতুন ছবিৰ শ্বুটিঙৰ বাবে বোকাখাটলৈ আহিছে কাজিৰঙা ৰাষ্ট্ৰীয় দক্ষিণে ৰেকৰ্ডটো